নিউজ এইটিন অসম নৰ্থ ইষ্টৰ যি প্ৰতি পূজা মণ্ডপৰ প্ৰতিযোগিতাত ধেমাজি জিলাখনৰ ভিতৰতে শ্ৰেষ্ঠ স্থান দখল কৰিবলৈ সক্ষম হৈছে চিলাপথাৰ আদৰ্শ য়োথ ক্লাৱে ইতিমধ্যে যিহেতু আমি চিলাপথাৰ আদৰ্শ য়ৌথ ক্লাবৰ যি পূজাস্থলীত আছোঁ ইতিমধ্যে তেওঁলোকক এই প্ৰথম পুৰস্কাৰ প্ৰদান কৰিছে চিলাপথাৰ এগৰাকী ধেমাজি এগৰাকী বিশিষ্ট ব্যক্তি ডক্টৰ উত্তম দাসে আৰু এই পূজা যি আচলতে তেওঁলোকৰ মণ্ডপ কমিটি আছে তেওঁলোকে যিহেতু এইবাৰ এই আদৰ্শ য়োথ ক্লাবৰ যিটো জিলাখনৰ ভিতৰতে শ্ৰেষ্ঠ স্থান দখল কৰিবলৈ সক্ষম হৈছে কি ক'ব আচলতে আজি আমি আদৰ্শ ইউথ ক্লাব তথা চিলাপটৰ বাসীৰ কাৰণে বহুত বহুত আনন্দৰ দিন কাৰণ লগতে আমি নিউজ এইটিন আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ তেওঁলোকে যিটো সমীক্ষা চলাইছিল আৰু এই সমীক্ষাত আমি প্ৰথম স্থান ধেমাজি ডিষ্ট্ৰিক্টৰ ভিতৰতো স্থান দখল কৰিবলৈ আমি সমৰ্থ হৈছোঁ গতিকে আমি তেওঁলোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আদৰ্শ ইউথ ক্লাব আজিৰ নহয় আজি একচল্লিছ বছৰ ফৰ্টি ওৱান ইয়াৰ্ছ ৰানিং এই আমি একচল্লিছতম আমি এইবাৰ আমি সম্পূৰ্ণ কৰিলোঁ গতিকে আমাৰ আৰু নবছৰ আছে নবছৰ পিছত আমি গ'ল্ডেন জুবলি আমি পাতিম এই থিম একচুৱেলি আমি প্ৰকৃতিৰ ওপৰত অৰ্থাৎ এনভাৰনমেণ্টৰ ওপৰত আমি নিৰ্ভৰ কৰি আমি এই থিম আজি আমি ইয়াত ৰাইজক আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ কাৰণ আমি যিটো আজি যি প্ৰকৃতিৰ যি বিনষ্ট হৈছে প্ৰকৃতিৰ বিনষ্টৰ ফালৰ পৰা আমাৰ মানৱ সমাজৰ বিনষ্ট হৈছে লগতে চৰাই চিৰিকটি যিসকল হাবিত যিসকল থাকে সেই চৰাই চিৰিকটিবোৰ কি হৈছে বিনষ্ট হ'ব ধৰিছে বনজ সম্পদ নাইকিয়া হ'ব ধৰিছে যাতে তাৰ আমি ইয়াৰ পৰা যাতে কিছু আমাৰ শিক্ষা অকণমান লৈ যে বনজ সম্পদ যি প্ৰকৃতিৰ যি সম্পদ আছে সেইখিনি আমি যাতে বচাব পাৰি তাৰ বাবে আমি চেষ্টা কৰিব লাগে আদৰ্শ জিলাখনৰ যি ভিতৰত শ্ৰেষ্ঠস্থান দখল কৰি সক্ষম হৈছে মই পুনৰবাৰ তেওঁলোকৰ এইবাৰ যি আচলতে তেওঁলোকৰ থিম আছিল যে তেওঁলোকে প্ৰকৃতিৰ সুৰক্ষাৰ বাবে আৰু যে পখিলাৰ আৰ্হিৰে তেওঁ বাটাৰফ্লাই আচলতে পাৰ্ক তেওঁলোকে নাম নামাকৰণ কৰিছিল আৰু অতি সুন্দৰকৈ তেওঁলোকে ইয়াৰ প্ৰতিমা তেওঁলোকে সাজিছিল আৰু এই প্ৰতিমা দেৱী প্ৰতিমা তেওঁলোকে ইয়াতে প্ৰতিষ্ঠা কৰিছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যিহেতু একচল্লিছটা বৰ্ষত তেওঁলোকৰ এই পূজাখনে ভৰি থ'লে আৰু জিলাখনৰ ভিতৰত নিউজ এইটিন অসম নৰ্থ ইষ্টে আয়োজন কৰা যি পূজা মণ্ডপৰ প্ৰতিযোগিতাত তেওঁলোকে প্ৰথম স্থান দখল কৰিলে আৰু প্ৰথম স্থান দখল কৰাৰ পিছত সকলো তেওঁলোকে আচলতে আনন্দত তেওঁলোকে যথেষ্ট তেওঁলোকে আনন্দ ফূৰ্তি কৰিছে আৰু ইয়াৰ পৰা আমি এটা যিহেতু দেখুৱালোঁ যে জিলাখনৰ যিসমূহ পূজা মণ্ডপ আছে পূজা মণ্ডপসমূহে তেওঁলোকে নিজাববাৰ যি চিন্তা চৰ্চা চৰ্চাই তেওঁলোকে পূজা অৰ্চনা তেওঁলোকে কৰি আহিছে তাৰ মাজত এই প্ৰতিযোগিতাই তেওঁলোকক কিছু আচলতে কাম কৰাৰ অনুপ্ৰেৰণা যোগিছে মই পুনৰবাৰ তেওঁলোকৰ এই সমগ্ৰ দৃশ্যাংশ দেখুৱাইছোঁ যে কিয় তেওঁলোকক এইবাৰ শ্ৰেষ্ঠ আচলতে স্থান দিয়া হ'ল কাৰণ তেওঁলোকে প্ৰকৃতি সুৰক্ষা জীৱকূলৰ সুৰক্ষা তেওঁলোকে বাবে তেওঁলোকে আহ্বান ৰাখি এই পূজা মণ্ডপ তেওঁলোকে সাজিছিল আৰু প্ৰতিবছৰে এটা নিত্য নতুন চিন্তাৰ ব্যতিক্ৰম প্ৰয়াসৰে আদৰ্শ পূজা কমিটিয়ে পূজা অনুষ্ঠিত কৰি আহিছে আৰু নিউজ এটিনৰ এই প্ৰতিযোগিতাত তেওঁলোকে নিউজ এটিনৰ পৰিয়ালবৰ্গক ধন্যবাদ জ্ঞাপন কৰিছে